পুনৰ উত্তপ্ত হৈছে জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰত পুনৰ সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে। নিৰ্বিচাৰ গুলীচালনা কৰা হৈছে। এইবাৰ সেনাৰ কনভয়লৈ লক্ষ্য কৰি আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে। নিৰ্বিচাৰ গুলীবৰ্ষণ কৰা হৈছে। আমি গ্ৰাফিক্স প্লেটৰ সহায়ত লৈ আনিছো খবৰৰ সবিশেষ। পুনৰ উত্তপ্ত হৈছে জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰত পুনৰ সেনা সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে। সেনাৰ কনভয়ত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে। নিৰ্বিচাৰ গুলীচালনা কৰা হৈছে। সেনাৰ কনভয়ত থকা এম্বুলেঞ্চ এখনক আক্ৰমণৰ লক্ষ্য কৰি লৈছে সন্ত্ৰাসবাদীসকলে। আৰু লগতে সুন্দৰবাণী খণ্ডৰ আসানৰ সমীপত এই সংঘৰ্ষ সন্ত্ৰাসবাদীক নিষ্ক্ৰিয় কৰাৰ বাবে সেনাৰ অভিযান অব্যাহত থকা দেখিবলৈ পোৱা গৈছে। দৃশ্যাংশ আমি দেখুৱাই আছো। এই মুহূৰ্তত জম্মু কাশ্মীৰত পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জম্মু কাশ্মীৰত এবাৰ সেনাৰ কনভয়ত আক্ৰমণ কৰা হৈছে। সন্ত্ৰাসবাদীয়ে এবাৰ সেনাৰ কনভয়ক লক্ষ্য কৰি আক্ৰমণ কৰিছে। সেনাৰ কনভয়ত থকা এখন এম্বুলেঞ্চক লক্ষ্য কৰি সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিছে। আজি পুৱাই সংঘটিত হৈছে এই ঘটনা। জম্মু কাশ্মীৰৰ আখনুৰৰ বটল অঞ্চলত সেনাবাহিনীৰ এক কনভয়ত আক্ৰমণ চলাইছে সন্ত্ৰাসবাদীয়ে। সেনাৰ কনভয়ত থকা এখন এম্বুলেঞ্চ সন্ত্ৰাসবাদীৰ লক্ষ্য হৈ পৰিছে। দৃশ্যাংগ দেখুৱাইছো আমি এই মুহূৰ্তত। তাৰ পিছৰ পৰিস্থিতি দেখুৱাইছো কেনেধৰণে সন্ত্ৰাসবাদীক বিচাৰি অভিযান অব্যাহত ৰাখিছে। দৃশ্যাংশ দেখুৱাইছো জম্মু কাশ্মীৰত ক্ৰমাৎ অধিক ৰূপত এতিয়া বৃদ্ধি পাইছে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ। উপত্যকাটোৰ ইটোৰ পিছত সিটোকৈ সংঘটিত হোৱা সন্ত্ৰাসবাদী আক্ৰমণে নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। আৰু আজি পুনৰ পুৱাৰ ভাগত জম্মু কাশ্মীৰত সংঘটিত হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনা। আৰু আজি পুৱা উপত্যকাটোৰ আখনুৰৰ বটল অঞ্চলত সেনাবাহিনীৰ এক কনভয়ত আক্ৰমণ চলোৱা হৈছে। সন্ত্ৰাসবাদীয়ে নিৰ্বিচাৰ গুলীচালনা কৰিছে। সেনাৰ কনভয়ত থকা এখন এম্বুলেঞ্চ সন্ত্ৰাসবাদী লক্ষ্য হৈ পৰিছে। অৱশ্যে সন্ত্ৰাসবাদীৰ এই আক্ৰমণত বৰ্তমান পৰ্যন্ত কোনো সেনাৰ বা কোনো কৰ্মীৰ ক্ষতি হোৱা নাই বুলি জানিব পৰা গৈছে। আৰু হোৱাইট নাইটছ কৰ্পছে এক বিশেষ বিবৃতি দিছে, যি বিবৃতিত উল্লেখ কৰা হৈছে যে সন্তৰবাণী খণ্ডৰ আসানৰ সমীপত সন্ত্ৰাসবাদীয়ে পুৱা সেনাৰ কনভয়ৰ ওপৰত গুলীচালনা কৰিছে। আৰু সন্ত্ৰাসবাদীৰ এই আক্ৰমণৰ পিছত সেনাই লগে লগে প্ৰতিহতমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে প্ৰত্যাক্ৰমণ চলাইছে। গুলীয়াগুলী হৈছে, সংঘাতৰ সৃষ্টি হৈছে। আৰু ইয়াৰ ফলত সন্ত্ৰাসবাদীৰ আক্ৰমণত কোনো হানি বিঘিনি বৰ্তমান পৰ্যন্ত হোৱা নাই বুলি জানিব পৰা গৈছে। দৃশ্য দেখুৱাইছো আমি। তাৰ পাছতে কটকটীয়া নিৰাপত্তাৰ বেচনি গঢ়ি তোলা হৈছে। সন্ত্ৰাসবাদীক নিষ্ক্ৰিয় কৰাৰ বাবে সেনাৰ অভিযান অব্যাহত আছে। সুন্দৰবাণী খণ্ডৰ আসানৰ সমীপত এই সংঘৰ্ষৰ সৃষ্টি হৈছে। পুৱাৰ ভাগতে সেনাৰ কনভয়ত থকা এখন এম্বুলেঞ্চক আক্ৰমণৰ লক্ষ্য হিচাপে লৈছে সন্ত্ৰাসবাদীয়ে। ইফালে আক্ৰমণৰ পিছতে সেনাই অঞ্চলটো এতিয়া ঘেৰি ধৰিছে। আক্ৰমণকাৰী সন্ত্ৰাসবাদী দলটোৰ সন্ধানত সেনাই অঞ্চলটোত অভিযান অব্যাহত ৰাখিছে বুলি হোৱাইট নাইট কৰ্পছে লগতে সদৰি কৰিছে। লক্ষণীয়ভাৱে যোৱা সপ্তাহতো জম্মু কাশ্মীৰতো এনে এক আক্ৰমণ সংঘটিত হৈছিল আৰু বাৰে বাৰে আক্ৰমণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু উপত্যকাটোত বাৰমুলা জিলাত সন্ত্ৰাসবাদীয়ে সেনাৰ বাহনত আক্ৰমণ চলাইছিল আৰু এই আক্ৰমণত দুজনকৈ সৈনিক আৰু দুজনকৈ পৰ্টাৰ নিহত হৈছিল। আৰু যিসমূহত নেকি মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই এখন আচলতে বৈঠকত বহিছিল, অমিত শ্বাহৰ সৈতে এফালে বৈঠকত বহি আছিল আৰু সেই সময়তে অন্যহাতে এফালে কিন্তু সংঘৰ্ষৰ সৃষ্টি হৈছিল। চিকিৎসক এজনৰ মৃত্যু হৈছিল, সেনা জোৱানৰ মৃত্যু হৈছিল আৰু তাৰ পাছতে পুনৰ এবাৰ ভয়াৱহ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। সেনাৰ কনভয়ত থকা এখন এম্বুলেঞ্চত সন্ত্ৰাসবাদীৰ আক্ৰমণ কৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।